অলৰাইট গাইজ ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আজি মই মাছ মাৰিব গৈ আছোঁ। জাল তাল লৈ লৈছোঁ, চাই লওঁ এইফালে লগৰ ল'ৰা মানে ভাইটি আৰু জাল কোৰ চোৰ চব লৈ লৈছোঁ। বহুত দিন পিছত মানে গৈ আছোঁ, বহুত সৰু থাকোঁতে গৈছিলোঁ। বহুত ভাল লাগিব তো বলক ৰাস্তালৈকে চাই থাকক ভিডিঅ'টো। এইটো পথাৰত মাছ মাৰিম। পথাৰত নামিলোঁ, গৈছে মাছ পাওঁহে থাকে যাওঁ। কোৱা বোকা হৈ গৈছে কিন্তু মাছ এটা নাপালো। খাম আজি চাটনি বঢ়িয়া লাগি আছে মাছ মাৰি। মলিছিল লাহে লাহে ফুল হৈ আছে। 5 মিনিটত ইমানকেইটা পালোঁ আৰু অলপ মাৰি থাকিলে পেপাৰটো ফুল হৈ যাব। পিছত গামলাটোও ফুল কৰি দিবি। এইটো বটিয়া মাছ পাই গ'লোঁ। পাই গেলা চাও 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 চিঙি লৈ আহিছোঁ, চিঙি একদম ডুবি গলে আক্ৰাৰ কাৰণে পাইছ। বেলেগ দিলে বেলেগ দিলে। रूम कर रखी है কাকারা গুছি যাব রেট খাইছে কাকারা 5টা আছে। মাছ মাৰি মাৰি একদম ঘামি গৈছোঁ দেখিছে। লেতেৰা হৈ গ'লো চব। 100 গ্ৰামমান পালোঁ নেকি। সৰু সৰু চব মাছ। আগৰ নিচিনা মাছ নাই আজিকালি। আগত বহুত মাছ আছিলে। আমি যেতিয়া সৰু আছিলোঁ মাছ মাৰিছিলোঁ মানে বহুত ডাঙৰ ডাঙৰ মাছ পাইছিলোঁ, মাছবোৰ শিঙি চিঙি চব। এতিয়া সৰু সৰু মাছ পাই দেখাত ভাল লগা নাই আৰু। চবে এইবোৰ চাওক, এইখিনি মাছ পাইছোঁ। মাছ কি মাছ, পেঞ্চিল বেটাৰীতকৈও সৰু সৰু মাছ। চাই লওক নিজে, এইখিনি মাছ পাইছোঁ মাত্ৰ। একো নাই আৰু সৰু হওক কিবা হওক খাইতো বহুত মজা লাগিব। সন্ধিয়া সন্ধিয়া খাম পুৰা